নমস্কাৰ বন্ধু বান্ধৱ আপোনালোকক স্বাগতম জনাইছোঁ আচাম গাফৰ ডট কম অফিচিয়েল ইউটিউব চেনেললৈ এন আই এছৰ অধীনত যিসকলে ডি এল এফ কৰিছিল তেওঁলোকৰ বাবে এটি ভাল খবৰ আহিছে আৰু আমি এই খবৰটো কালিয়েই আমাৰ ৱেবচাইটত প্ৰকাশ কৰিছিলোঁ আপোনালোকক জনাইছিলোঁ আৰু আজি আমি আপোনালোকক কি আছেনো এই খবৰটো সেইটো জনাবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ এন চি টিৰ ফালৰ পৰা এটি সুখবৰ দিয়া হৈছে আৰু এন চি টি এখন এন এছ ডি এলৰ এপ্ৰুভ লেটাৰ এখন ইছ্যু কৰিছে আচলতে গোটেই যি পৰিস্থিতিটো আছিল যি হৈছিল সেইটোৱে আমি প্ৰথমতে ইতিমধ্যে এটা ভিডিঅ'ত আপোনালোকক জনাইছিলোঁৱেই যোৱা চৈধ্য মে'ত এইচ আৰ ডি মিনিষ্টাৰ যি আছে ৰমেশ পোখৰিয়াল নিচাং ডাঙৰীয়া তেওঁ ঘোষণা কৰিছিল যে পাটনা হাইক'ৰ্টৰ এটা গোচৰ যি আছিল সেইটো তেওঁলোকক সন্মান জনাব আচলতে পাটনা হাইক'ৰ্টৰ যি ৰায় আছিল আচলতে কিয় পক্ষত আছিল যে বহুতে আৰু বিশেষকৈ বিহাৰ চৰকাৰে এন আই এছৰ ডি এল আৰৰ যি প্ৰাৰ্থীসকল আছে তেওঁলোকক অবৈধ বুলি ঘোষণা কৰিছিল তেওঁলোকক নিযুক্তি দিব নোৱাৰে বুলি ঘোষণা কৰিছিল তাৰপিছতে এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সেইবাবেই পাটনা হাই ক'ৰ্টত এটা কেছ হৈছিলে আৰু কেচ কৰিছিলে সঞ্জয় কুমাৰ যাদৱ আৰু তেওঁৰ লগৰ লগৰ কিছুসংখ্যকে আৰু সেইটো বিহাৰ চৰকাৰৰ বিৰুদ্ধে কৰিছিল আৰু এন আই এছৰ ডি এল এডৰ যি বৈধতা তাৰ ওপৰত প্ৰশ্ন কৰিছিল আৰু এই পৰিপ্ৰেক্ষিতত এটা ফলাফল আহিছিল পাটনা হাই কোৰ্টে এটা ৰিজাল্ট দিছিল এটা জাজমেণ্ট দিছিল যে এন আই এছ আৰ ডি এল এডৰ যিটো ক'ৰ্চ আছে সেইটো ভেলিড হয় যিহেতু এম এচ আৰ দিয়াৰ অধীনত এই কোৰ্চ কৰা হৈছিল ওঠৰমহীয়া কোৰ্চ তেওঁলোকে ক কমপ্লিট কৰিছিল যদিও তেওঁলোকৰ যি ক'ৰ্চটো আছিল সেইটো এম এছ আৰ ডিৰ অধীনত আৰু এন চি টিৰ ফালৰ পৰাই এপ্ৰুভ কৰা হৈছিল সেইবাবে এই কোৰ্চটো কিয় ভেলিড নহয় তাৰ বাবে প্ৰশ্ন কৰিছিল আৰু এন চি টিক তাৰ উত্তৰ দিবলৈ কৈছিল আৰু ইয়াৰ পিছতে তেওঁলোকে ঘোষণা কৰিছিল যে এই কোৰ্চটো ফেলিড হয় আৰু এই কথাখিনিক লৈয়ে যশোদ্ধ মেট এইচ আৰিষ্টাৰ অৰ্থাৎ আমাৰ ভাৰতৰ যি শিক্ষামন্ত্ৰী ডাঙৰীয়া আছে ৰমেশ পোখৰিয়াল নিচাং ডাঙৰীয়াই তেওঁ ঘোষণা কৰিছিল যে পাটনা হাইকোৰ্টে যিটো ৰায়দান কৰিছে সেইটো তেওঁলোকে সন্মান জনাব আৰু সেই অনুসৰিয়েই যোৱা অৰ্থাৎ ঊনৈছ মে' দুহেজাৰ বিছত এখন ন'টিছ প্ৰকাশ কৰিছে এন চি টিৰ ফালৰ পৰা আৰু সেইটো ডক্টৰ ৰমেশ পোখৰিয়াল নিচাৰ ডাঙৰীয়া ডাঙৰীয়াই तो ट्विटर अकाउंट प्रकाश करें एने माननीय पटना उच्च न्यायालय ने एनआईस और किसी अन्य एन सी टी मान्यता प्राप्त संस्थान के माध्यम से किए गए डीएलएड पाठ्यक्रम के बीच रोजगार के उद्देश्य के लिए समकक्षता बनाया रख रखने हेतु जो निर्णय दिया न्यायालय के निर्णय का सम्मान करते हुए एनसीटी ने इस फैसले को स्वीकार कर लिया সেই আৰু তেওঁ এই যি টুইট কৰিছিল তাৰ লগত তেওঁ যিখন লেটাৰ আছে সেইখন দি দিছিল লেটাৰখন আছিল এনেধৰণৰ ছাবজেক্টটো এইটো বিহাৰৰ শিক্ষা বিভাগলৈ তেওঁ লিখিছিল আৰু ছাবজেক্টটো হৈছিল ভেলিডিটি অফ ডি এল এড প্ৰগ্ৰেম কণ্ডাক্টেড বাই এন আইচ ফৰ ট্ৰেইনিং অফ আন ট্ৰেইনিং ইন চাৰ্ভিচ এলিমেণ্টেৰী টিচাৰ্ছ ইয়াতে এনেকৈ লিখিছিলে ছাৰ প্লিজ ৰেফাৰ টু ইউৰ লেটাৰ নং এটা এখন লেটাৰৰ কথা কৈছে অন দ্য এভ মেনচন চাবজেক্ট ইট ইজ ব্ৰথ টু ইউ ইউৰ ন'টিছ ডেট দ্য এন চি টি হেজ ডিচাইডেড টু এচেপ্ট দ্য ভাৰ্ডিক অৱ দ্য অনাৰেবল পাটনা হাই ক'ৰ্ট ইন দ্য কেছ অফ সঞ্জয় কুমাৰ যাদৱ এণ্ড আডাৰ্ছ ভাৰ্চেছ ষ্টেট অফ বিহাৰ এনেকৈ এটা ডিচিশ্যন দিছিলে গতিকে এইটো সঁচাকৈয়ে এটি ভাল খবৰ যিহেতু বহুত সময়ত ইয়াৰ বিৰুদ্ধে বিভিন্ন প্ৰশ্ন উঠোৱা হৈছিল যে এই কৰ্চটো মান্য হ'বনে নহয় আৰু বহু ঠাইত টেট পৰীক্ষা দিয়াৰ সময়তো কিছু বিসংগতি আৰু তেওঁলোকক পৰীক্ষা দিয়াৰ বাধা দিয়া হৈছিল আৰু যিসকলে এন আৰ এছৰ পৰা ডি এল কৰিছিল তেওঁলোকৰ পৰা সঁচাকৈ এটি ভাল খবৰ যে এই গোটেই কৰ্চটো ভেলিড বুলি এন চি টিৰ ফালৰ পৰা ঘোষণা কৰা হৈছে আৰু এই ঘোষণা ঊনৈছ মে' দুহেজাৰ বিছত কৰিছে যিহেতু এইটো অকল ষ্টেট অফ বিহাৰৰ বাবেই এখন লেটাৰ ইছ্যু হৈছে এনেকুৱা নহয় যে অকল ষ্টেট অফ বিহাৰৰ বাবে এইখিনি প্ৰযোজ্য হ'ব দেশৰ সম সমগ্ৰ দেশতে প্ৰযোজ্য হ'ব যিহেতু ভাৰতৰ এন চি টি এন চি টি বুলি ক'লে নেশ্যনেল কাউঞ্চিল ফৰ টিচাৰ এডুকেশ্যন বুলি ক'লে এটাই আছে আৰু তাৰ পৰাই যিহেতু লেটাৰখন প্ৰকাশ হৈছে সেইবাবে এইটো আশা কৰিব পাৰি আৰু এইটো সকলোৰে বাবে এটি ভাল খবৰ এন এছ ডি এল এডৰসকলৰ বাবে যে এতিয়াৰ পৰা তেওঁলোকৰ যি কৰ্চ আছে তাৰ ওপৰত কোনো ধৰণৰ প্ৰশ্ন নাথাকিব এয়া আছিল লেটেষ্ট আপডেট আমি ইতিমধ্যে এই খবৰটো আপোনালোকক ৱেবছাইটৰ জৰিয়তে আমাৰ প্ৰকাশ কৰিছোঁৱেই যদি আপোনালোকে যিকোনো ধৰণৰ জব ৰিজাল্ট এডমিট এনেকুৱা ধৰণৰ খবৰ বি পাব বিচাৰে আমাৰ ৱেবছাইট ডাব্লিউ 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 ডট আছাম গভ চাকৰি ডট কম ভিজিট কৰিব তাত আপোনালোকে সকলো খবৰ পাই থাকিব লগতে আমাৰ যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব ল'ব বুলি আশা থাকিল ধন্যবাদ جایا